মুহূর্তৰ এটা বিগ ব্ৰেকিং নিউজ, কলিয়াবৰত অগ্নিকাণ্ডৰ ঘটনা। কলিয়াবৰৰ পৰা আহিছে খবৰ, কলিয়াবৰত সংঘটিত হৈছে ভয়ংকৰ অগ্নিকাণ্ড। এই মুহূৰ্তৰ ডাঙৰ খবৰ, এই মুহূৰ্তৰ বিগ ব্ৰেকিং, কলিয়াবৰৰ বৰঘুলিত ভয়ংকৰ অগ্নিকাণ্ড। কলিয়াবৰৰ বৰঘুলিত ভয়ংকৰ অগ্নিকাণ্ড, নিশা বৰঘুলি বজাৰত সংঘটিত হৈছে এই অগ্নিকাণ্ড। বৰঘুলি বজাৰত অগ্নিকাণ্ডৰ ঘটনা। অগ্নিকাণ্ডৰ ফলত 10ৰ পৰা 12খন ব্যৱসায়িক প্ৰতিষ্ঠান ভস্মীভূত, জুইৰ লেলিহান শিকাই ছানি ধৰিলে 10ৰ পৰা 12খন ব্যৱসায়িক প্ৰতিষ্ঠান। 2খন অগ্নি নিৰ্বাপক বাহনৰ জুই নিৰ্বাপনৰ চেষ্টা, বৰ্তমানৰ প্ৰচেষ্টা অব্যাহত আছে। কেইবালাখ টকাৰ সম্পত্তি যা যা অগ্নিকাণ্ডত। এই মুহূৰ্তৰ ডাঙৰ খবৰ, কলিয়াবৰৰ বৰঘুলি বজাৰত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা। কলিয়াবৰৰ বৰঘুলিত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা আমি দৃশ্যাংক দেখুৱাইছো। কলিয়াবৰৰ দৃশ্য, কলিয়াবৰৰ বৰঘুলি বজাৰত বিধ্বংসী অগ্নিকাণ্ড, জুইত যা গ'ল 10ৰ পৰা 12খনকৈ ব্যৱসায়িক প্ৰতিষ্ঠান, লাখ টকাৰ সম্পত্তি ভস্মীভূত হোৱাৰ খবৰ আহিছে। টাইম এইট এক্সক্লুচিভ আমি দৃশ্যাংক দেখুৱাইছো। কলিয়াবৰৰ দৃশ্য, কলিয়াবৰৰ বৰঘুলিৰ দৃশ্যাংক আমি দেখুৱাইছো। কলিয়াবৰৰ বৰঘুলিত বিধ্বংসী অগ্নিকাণ্ড, 10ৰ পৰা 12খন দোকান সম্পূৰ্ণৰূপে ভস্মীভূত হোৱাৰ খবৰ আহি পৰিছে। লাখ টকাৰ সম্পত্তি জুইত যা গৈছে, আমি দৃশ্যাংক দেখুৱাইছো। কলিয়াবৰৰ বৰঘুলিৰ খবৰ, নিশা বৰঘুলি বজাৰত সংঘটিত হয় ভয়ংকৰ অগ্নিকাণ্ড, 10ৰ পৰা 12খন দোকান ভস্মীভূত হোৱাৰ খবৰ আহিছে এই মুহূৰ্তত। এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং, কলিয়াবৰত বিধ্বংসী অগ্নিকাণ্ড। টাইম এইটৰ কেমেৰাত বন্দী হৈছে কেতবোৰ দৃশ্যাংশ। টাইম এইট এক্সক্লুচিভ, কলিয়াবৰৰ বৰঘুলি বজাৰত এই অগ্নিকাণ্ডৰ ঘটনা। 10ৰ পৰা 12খন দোকান ভস্মীভূত হোৱাৰ খবৰ আহিছে। জুইৰ লেলিহান শিকাই চালি ধৰিছে 10ৰ পৰা 12খন ব্যৱসায়িক প্ৰতিষ্ঠান, লাখ টকাৰ সম্পত্তি জুইত যা গৈছে খবৰ আহিছে। কলিয়াবৰৰ খবৰ, ৰাজ্যৰ বিভিন্ন প্ৰান্তত যোৱা কিছুদিনত সংঘটিত হ'ল বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা। আৰু ইয়াত কলিয়াবৰৰ খবৰ, কলিয়াবৰৰ বৰঘুলিৰ খবৰ। ইতিমধ্যে অগ্নি নিৰ্বাপক বাহিনীৰ বাহনে প্ৰচেষ্টা অব্যাহত ৰাখিছে নিৰ্বাপন কৰিবলৈ। হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে সমগ্ৰ অঞ্চল। পোহৰ কাৰণে লাগিল ইয়াৰ আঁৰৰ ৰহস্য এতিয়া এতিয়ালৈকে জানিব পৰা নাই। অগ্নিকাণ্ডৰ সূত্ৰপাত কৰিব পৰা হ'ল এতিয়ালৈকে জানিব পৰা নাই, কিন্তু এতিয়াও অব্যাহত আছে প্ৰচেষ্টা, অগ্নি নিৰ্বাপনৰ প্ৰচেষ্টা এতিয়াও অব্যাহত ৰাখিছে অগ্নি নিৰ্বাপক বাহিনীৰ লোকে। আমি দেখুৱাইছোঁ দৃশ্যাংক, অগ্নি নিৰ্বাপক বাহিনীৰ লোকে এতিয়াও এই মুহূৰ্ততো প্ৰচেষ্টা অব্যাহত ৰাখিছে। কেইবাখনো অগ্নি নিৰ্বাপক বাহিনীৰ বাহন আহিছে। দহৰ পৰা বাৰখন দোকান ভস্মীভূত হোৱাৰ খবৰ আহিছে। আমি দৃশ্যাংক দেখুৱাইছো। টাইম এইট এক্সক্লুচিভ, কলিয়াবৰৰ দৃশ্য, কলিয়াবৰৰ বৰঘুলিৰ দৃশ্য। বহুসংখ্যক ব্যৱসায়িক প্ৰতিষ্ঠান কম বেছি পৰিমাণে ক্ষতি, কিন্তু 12খন দোকানৰ বিস্তৰ ক্ষতি হৈছে। আমি দেখুৱাইছো টাইমেটৰ কেমেৰা বন্দী হৈছে প্ৰতিষ্ঠান। আমাৰ গৰগুলি 3 নং গৰগুলি বজাৰ যোনটো হয়, গৰগুলি বজাৰৰ মিডিল পইণ্টৰ জেগাটো আপোনাৰ চাৰ হোটেলৰ পৰা আপোনাৰ গেছ চিলিণ্ডাৰৰ পৰা জুই লাগি পেলাই আপোনাৰ 4-5খন হ'লচেলৰ দোকান গৰগুলি বজাৰৰ মিডিল পইণ্টৰ 8-10খন দোকান পুৰি খাই হৈ গ'ল। ইতিমধ্যে পাছত আমি গম পোৱাৰ লগে লগে
সংগঠন ফালৰপৰা ৰাইজৰ ফালৰপৰা মানুহ ধৰা ধৰি কৰি আহি পেলাই ফায়াৰ ব্ৰিগেডক পুলিচে ফোন কৰিলে, পুলিচে আহিছে, ফায়াৰ ব্ৰিগেড আহিছে, চাৰি পাঁচখন গাড়ী, তথাপি জুই নুমাবলৈ সক্ষম হোৱা নাই। আমি ইতিমধ্যে এইখিনি নুমাবৰ কাৰণে ৰাইজে তথা পুলিচৰ মানুহ ফায়াৰ ব্ৰিগেডৰ মানুহ সহযোগ কৰি আছে, নুমাবলৈ ট্ৰাই কৰি আছে, কিন্তু নুমাই আছে, কিন্তু তাৰ পাছতো নুমাবলৈ সক্ষম হোৱা নাই। কিন্তু ট্ৰাই কৰি আছে, এতিয়ালৈকে তেনেকুৱা ট্ৰাই কৰি আছে। আপোনাৰ ইতিমধ্যে চাৰি পাঁচখন হ'লচেলৰ দোকান, কোটি কোটি টকাৰ দোকান, কোটি টকাৰ মাল থকা দোকান পুৰি একদম ছাই হৈ গ'ল। জুইৰ সূত্ৰপাতটো ক'ৰ পৰা হৈছে? জুইৰ সূত্ৰপাতটো হয়তো কাৰেণ্টৰ পৰা, নহ'লে আপোনাৰ হেৰি গেছৰ পৰা, কিন্তু ডাইৰেক্টলি আমি ক'ব পৰা নাই এতিয়ালৈকে ক'ৰ পৰা হৈছে। কিন্তু এতিয়া জুই নুমাবৰ কাৰণে সকলো ৰাইজ লাগি আছে, সকলো ৰাইজে সহায় কৰি আছে, আমিও সহায় কৰিছোঁ, পুলিচ আহিছে, ফায়াৰ ব্ৰিগেডৰ মানুহ আহিছে, সহায় কৰি আছে। ইতিমধ্যে আপোনালোকে দেখাই পাইছে চাৰি পাঁচশ দোকান ইতিমধ্যে জুই জ্বলি একদম পূৰা ঠাই হৈ গৈছে, আৰু জ্বলি আছে, নুমাই আছে। আমি ট্ৰাই কৰি আছোঁ।